Welcome to Fino Bank. Hi, BC বন্ধুসকল বহুতে ফিনো বেংকৰ বিষয়ে বহুতো কোৱেশ্চন কৰি থাকে মোক কমেণ্টত কৈ থাকে স্যাৰ CSP টো আমি কেনেকৈ ল'ব লাগিব বা আমি কিটবোৰ ক'ত পাম ATMবোৰ ক'ত পাম পাছবুকবোৰ ক'ত পাম আৰু বিভিন্ন ধৰণৰ যেনে আমি ATMটো লগে পাম নে নাই বা মাইক্ৰ ATM মেচিনটো কেনেকুৱা ক'ত পাম এবিলাক কিটবোৰ ক'ত পাম পাছবুকবোৰ ক'ত পাম বিভিন্ন ধৰণৰ কুৱেশ্যনৰ ওপৰত কুৱেশ্যন মই যেহেতু আজি সেইটো বিষয়লৈ ভিডিঅ'টো বনাইছো চাওক এটো এটা মাইক্ৰ ATM মেচিন এবিলাক যিমান বস্তু আছে ফিনো বেংকৰ মাইক্ৰ ATM হওক পাছবুকে হওক ATM মেচিনই হওক ATM কাৰ্ডই হওক ফিংগাৰপ্ৰিন্ট ডিভাইস সব আমাৰ ইয়াত আছে अवेलेबल আপোনালোকে যদি আপোনালোকৰ লাগে তেনেহলে আপোনালোকে আমাৰ হোৱাটছএপত গৈ কিনে আপোনাৰ নাম এড্ৰেছ সকলোবোৰ দেখিব প্ৰথমতে নাম দ্বিতীয়তে ব্লেজ পোষ্ট অফিস PS ডিস্ট্রিক্ট এরিয়া পিন কোড মোবাইল নাম্বার অল্টারনেটিভ মোবাইল নাম্বার ইমেইল আইডি আৰু ল্যান্ডমার্ক এবিলাক ভালকে দি দিব এড্ৰেছটো দিয়াৰ পিছতে আমাৰ ইয়াৰ পৰা ডাইৰেক্ট শিপমেন্ট কৰি দিম 3 দিনৰ ভিতৰত আপোনালোকৰ এড্ৰেছত এবিলাক পাৰ্সেল যাবগৈ যদি আপোনালোকে ভাবিছে এবিলাক পাছবুক আমাৰ লাগি আছে পাছবুকৰ প্ৰাইস মাত্ৰ 20 টকা হয় আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু ATMৰ প্ৰাইস 70 টকা এবিলাক কিন্তু ATMৰ যোনটো টকা 70 টকাত ATMটো পায় সেই টকাবোৰ কিন্তু ৰিফাউন্ডেবল হয় এবিলাক ঘূৰাই দিয়া টকা পাছবুকৰ টকাও ঘূৰাই পাই যাব আপোনাৰ আইডিত আৰু ATMৰ টকাও ঘূৰাই পাই যাব আপোনাৰ আইডিত একাউন্ট খুলিলে ভাল এটা কমিশন আছে এবিলাক তো আপোনালোকে বিস্তাৰিত পিছত আলোচনা কৰিম আজি যদি আপোনালোকে CSP ল'ব বিচাৰে যেহেতু মই ডিস্ট্ৰিবিউটৰ ফিনো বেংকৰ অসমৰ মই অল অসম লৈ কিনে CSP প্ৰভাইডেড কৰি আছো CSP প্ৰাইস বহুতে খুদি থাকে CSP প্ৰাইস বেছি নহয় মাত্ৰ 999 টকা প্ৰসেসিং ফি ইয়াত চাৰিটা কাম থাকে মডেল কনফাৰ্মেশন ফাউন্ডিং আৰু পুলিশ ভেৰিফিকেশন অনবোৰ্ডিং এই কামটো কমপ্লিট কৰি দিয়াৰ পিছতে আপোনাৰ পাছৱৰ্ডটো আহিব অলপ টাইম লাগিব বৰ্তমান স্মল ফাইনান্স অৰ্থাৎ ফাইনান্সিয়াল লিমিটেড হ'বলৈ গৈ আছে অৰ্থাৎ মাইক্ৰ ফাইনান্স লোন দিবলৈ গৈ আছে ফিনো বেংকে বৰ্তমান আপডেট হৈ আছে বৰ্তমান অকন টাইম লাগে 3 দিনৰ ভিতৰত আইডিটো হয় বাকি পাছৱৰ্ডটো আহোতেও 72 ঘণ্টা টাইমৰ ভিতৰত পাছৱৰ্ডটো আহে গতিকে আপোনালোকে টেনচন ল'ব নালাগে আপোনাৰ দৰকাৰ CSP লোৱাৰ কাৰণে পেন কাৰ্ড আধাৰ কাৰ্ড মোবাইল নাম্বাৰ ইমেইল আইডি আৰু অল্টাৰনেটিভ মোবাইল নাম্বাৰৰ দৰকাৰ হ'ব আৰু এড্ৰেছটো গতিকে যদি আপোনালোকে CSP ল'ব বিচাৰে ভাল এটা ইনকাম কৰিব বিচাৰে তেনেহলে মোৰ লগত যোগাযোগ কৰিব পাৰে মোৰ হোৱাটছআপ নাম্বাৰ 8761888096 আৰু পাছবুক যদি কাৰোবাৰ লাগে আজি অৰ্ডাৰ কৰিব পাৰে আজি আপোনাৰ পাছবুকটো আপোনাৰ এড্ৰেছত শিপমেন্ট হৈ যাব আমি ইয়াৰ পৰা পিক আপ কৰাই দিম ডাইৰেক্ট আপোনাৰ এড্ৰেছলৈ যাবগৈ পাছবুকটো চাওক अवेलेबल কিমান ধুনিয়া কোৱালিটিৰ পাছবুকটো কাস্টমাৰক দি দিব পাছবুকটো দিলে ভাল তেনেহলে কাস্টমাৰ ইন্টাৰেস্টেডটো অকন বেছি হয় এবিলাক কিট এবিলাক ইয়াৰ ভিতৰত ATM কাৰ্ড আছে সব কিটাত আৰু ATM মেচিন চাওক যি আছে সব আমাৰ ইয়াত পাই যাব গতিকে আৰু এইটো চেনেলৰ থ্ৰুতে সকলোবোৰ বিচিমাৰ্চেন্টত ট্ৰেনিং দিয়া হয় গতিকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যাৰ কিট লাগে কি লাগে CSP লাগিলে মোলৈ এইটো কন্টাক্ট কৰক থ্যাংক ইউ ফৰ ওয়াচিং